মৰমৰ ছাত্র ছাত্রীসকল, তোমালোক আটাইকে পুনৰবাৰ পল্লৱী পাঠশালালৈ স্বাগতম জনাইছোঁ। আজি আমি অনুশীলনী সাত কৰ 8 নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিবলৈ চেষ্টা কৰিম। আমি আগৰ ভিডিঅ'ত 7 নম্বৰলৈকে সমাধান কৰিছিলোঁ। তোমালোকে যদি ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে প্লে'লিষ্টত গৈ চাই ল'ব পাৰিবা। এতিয়া আমাক 8 নম্বৰটোত দিছে বিয়োগ কৰা। এতিয়া আহাচোন আমি প্ৰথমতে কটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। কটো দিছে 487.30 টকা আৰু পিছৰটো দিছে 269.00 টকা। এতিয়া আমাক কি দিছে? প্ৰথমটোৰ পৰা দ্বিতীয়টো বিয়োগ কৰিব দিছে। এতিয়া আমি প্ৰথমটো পাতি ল'লোঁ 487.30 টকা আৰু দ্বিতীয়টো হৈছে 269 টকা। এতিয়া আমি যোগ কৰোঁতে যেনেদৰে আমি দশমিকৰ তলে তলে দশমিক পাতিছিলোঁ, আমি ঠিক ইয়াতো দশমিকৰ তলে তলে দশমিকটো পাতি ল'লোঁ। তাৰপিছত আমি সাধাৰণতে যেনেদৰে বিয়োগ কৰোঁ আমি তেনেকৈ এতিয়া বিয়োগ কৰিম। এতিয়া আমি সোঁফালৰ পৰা বিয়োগ কৰি যাম। প্ৰথমতে প্ৰথম ঘৰটোত আছে 0 আছে, গতিকে এইটো 0ই হ'ব। তাৰপিছত 3 আৰু 0 আছে, 3ৰ পৰা 0 গ'লে 3ই। তাৰপিছত আমি দশমিক এতিয়া দুঘৰত আছে, গতিকে দশমিকটো পাতি ল'লোঁ। দশমিকৰ বাওঁফালে আছে প্ৰথম ঘৰ 7, 7 আছে আৰু ইয়াত 9 আছে, গতিকে ই যিহেতু সৰু 9টোতকৈ, গতিকে আমি একেটা ইয়ালৈ ধাৰি ল'ম। ধাৰি ল'লে ইয়াত হ'ব 17। এতিয়া 17ৰ পৰা 9 বিয়োগ গ'লে থাকে 8। এতিয়া আমি যিহেতু 8ৰ পৰা 1টা ধাৰলৈ লৈছিলোঁ, গতিকে ইয়াত থাকিলে 7, 7ৰ পৰা 6 গ'লে হ'ব 1, 4ৰ পৰা 2 গ'লে হ'ব 2। এতিয়া আমি পিছফালে কি লিখিম? টকা। গতিকে আমি বিয়োগফলটো কিমান পালোঁ? 218.30 টকা। এতিয়া আহাচোন আমি খটো সমাধান কৰিম। আমাক খটোত দিছে 15,480.50 টকা আৰু দ্বিতীয়টো দিছে 3,960.25 টকা। এতিয়া আমি প্ৰথমটো পাতি ল'লোঁ 15,480.50 টকা আৰু ইয়াৰ পৰা আমি কি বিয়োগ কৰিম? 3,960.25 টকা। আমি ইহঁত দুয়োটাকে এতিয়া পাতি ল'লোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এটা কথা মন কৰিবা, আমাক প্ৰথমটো দিছিলে 15,480 আৰু ইয়াত দিছে 3,960, গতিকে 3,960টো সৰু হয়। তোমালোকে এইটো এটা কৰিলে এটা কাম কৰিবা, প্ৰথমতে দশমিকৰ তলে তলে দশমিকটো পাতি প্ৰথমতে পইচাটো লিখি ল'বা। ইয়াত পইচা আছে 2,500, গতিকে আমি 2,500টো বহাই ল'লোঁ। তাৰপিছত তোমালোকে 3,960টো পাতোঁতে তোমালোকে সোঁফালৰ পৰা বাওঁফালে যাবা। যদি তোমালোকে 3,960টো ইয়াৰ পৰা 3,960 এনেকৈ পাতা, তেতিয়াহ'লে তোমালোকৰ সমাধানটো ভুলকৈ ওলাব। গতিকে তোমালোকে প্ৰথমতে দশমিকৰ বাওঁফালে অৰ্থাৎ দশমিকৰ সন্মুখত প্ৰথমতে যি আছে তোমালোকে তেনেকৈ পাতি যাবা। এতিয়া দশমিকৰ আগফালে আছে 0, আমি প্ৰথমতে 0টো পাতি ল'ম। তাৰপিছত আছে 6, আমি 6 পাতি ল'ম। তাৰপিছত 9 আছে, আমি 9 পাতিম। তাৰপিছত আছে 3, তাৰপিছত 3 পাতি ল'ম। আৰু তেনেদৰে পাতিলে তোমালোকৰ অলপো অসুবিধা নহয়। এতিয়া আহাচোন আমি বিয়োগটো কৰোঁ। এতিয়া আমাৰ প্ৰথম ঘৰত আছে 0, 0ৰ পৰা 5 বিয়োগ কৰিব লাগে। যিহেতু 0টো সৰু, গতিকে আমি কি কৰিম? 5ৰ পৰা 1টা ইয়ালৈ ধাৰে ল'ম। ইয়াত ধাৰে ল'লে হ'ব 10, 10ৰ পৰা 5 গ'লে থাকিব 5। ইয়াত 1টা ধাৰে দিয়াৰ কাৰণে ইয়াত থাকিলে 4, 4ৰ পৰা 2 গ'লে থাকিলে 2। দশমিকটো দুঘৰী হ'ব, আমি দশমিকটো পাতি ল'লোঁ। এতিয়া দশমিকৰ বাওঁফালে আছে 0, 0, গতিকে 0ৰ পৰা 0 গ'লে 0ই হয়। 8ৰ পৰা 6 গ'লে থাকিব 2। এতিয়া 4 আছে আৰু ইয়াত 9 আছে, গতিকে যিহেতু 4টো সৰু, গতিকে আমি ইয়াৰ পৰা 1 ধাৰে ল'ম। 1 ধাৰে ল'লে হ'ব ইয়াত 14, 14ৰ পৰা 9 গ'লে থাকিব 5। ইয়াত ধাৰে দিয়াৰ কাৰণে ইয়াত থাকিলে 4, আগতে 5 আছিলে, 1টা ধাৰে ধাৰলৈ দিলোঁ, গতিকে ইয়াত থাকিলে 4, 4ৰ পৰা 3 গ'লে হ'ব 1 আৰু 1টো নামি আহিব। আৰু পিছফালে আমি লিখিম টকা। গতিকে আমি বিয়োগফলটো কিমান পালোঁ? 11,520.25 টকা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া নিশ্চয় বিয়োগ কেনেকৈ কৰে সেই বিষয়ে শিকিব পাৰিলা। এতিয়া আহাচোন আমি 9 নম্বৰ প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। 9 নম্বৰটো দিছে তুমি বজাৰলৈ গৈ 350.75 টকাৰ কিতাপ, 75.25 টকাৰ বহী,
16 টকার কলম, 4.75 টকার পেন্সিল আৰু 145.50 টকার খোৱা বস্তু কিনিলা। তুমি মুঠতে কিমান টকার বস্তু কিনিলা? এতিয়া আমাক কি সুধিছে? মুঠতে বুলি সুধিছে। গতিকে আমি যিমান খৰচ কৰিলোঁ আমি সিমানখিনি এতিয়া যোগ কৰি দিম। এতিয়া আমাক কিতাপ কিমান দিছিলে? পইচাটো খৰচ হৈছিলে 350.75 টকা। বহী কিনোতে খৰচ হ'ল 72.25 টকা। কলম কিনোতে কিমান খৰচ দিছে? 16 টকা। পেঞ্চিল কিনোতে খৰচ হ'ল 4.75 টকা। খোৱা বস্তু কিনোতে খৰচ হ'ল 145.50 টকা, অৰ্থাৎ 145.50 টকা। এতিয়া আমি ইহঁত গোটেইকেইটাকে যোগ কৰিলে মুঠ টকাটো আমি উলিয়াব পাৰিম। এতিয়া আহাচোন আমি যোগ কৰোঁ। প্ৰথমতে আছে 5, 5, 0, 5, 0, গতিকে পাছে পাছে 10, 10 পাছে 15, 5 উকলিব 1। এতিয়া আমাৰ পিছত আছে 7, 2, 0, 7, 5, অৰ্থাৎ 7, 2, 7, 5 ইহঁতক আমি যোগ কৰিলে যোগফলটো পাম 21। 21ৰ লগত আমাৰ উকলা 1 যোগ দিলে কিমান হ'ব? 22। 22ৰ 2 উকলিব 2। এতিয়া আমি দুঘৰী দশমিকটো পাতিলোঁ। এতিয়া দশমিকৰ বাওঁফালে আছে 5, 6, 4, 5। মোৰ পাতোতে অলপ খেলি মেলি হ'ল, তোমালোকে অলপ ইফালে আহিলে তোমালোকে এইটো শুদ্ধকৈ তলে তলে পাতি ল'বা। এতিয়া আমাৰ 5, 6, 5, 4, 5 যোগ কৰিলে আমি যোগফলটো পাওঁ 20। 20ৰ লগত আমাৰ উকলা 2 আছে, গতিকে 20ৰ 2 কিমান হ'ল? 22। 22ৰ 2 হ'ব আৰু উকলিব আকৌ 2। 5, 7, 1 আৰু 4। এতিয়া 5, 7, 1, 4 ইহঁতক যোগ কৰিলে আমি যোগফলটো পাওঁ 17। 17ৰ লগত আমাৰ উকলা 2 এটা আছে, গতিকে উকলা 2টো যোগ হ'ব 17ৰ 2 কিমান হ'ব? 19। আমি 19ৰ কি পাতিম? 9 আৰু উকলিব 1। এতিয়া শেষত থাকিলে গৈ 3 আৰু 1টো যোগ কৰিবলৈ। 3 1 কিমান হ'ল? 4 আৰু উকলা 1 কিমান হ'ল? 5। গতিকে আমি এতিয়া লাষ্টত কি পাতিম? টকা, যিহেতু আমাক টকা লিখিব লাগিব। এতিয়া আমাৰ মুঠতে খৰচ হ'ল, মুঠতে খৰচ হ'ল 592.25 টকা, অৰ্থাৎ 592.25 টকা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আহাচোন আমি পিছৰ প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। 10নম্বৰটো দিছে, ৰমেশ হাজৰিকাই 2,500 টকা লৈ বজাৰলৈ গৈছিল। তাৰে তেখেতে 875 টকা দামৰ এটা চোলা, 1,220.50 টকা দামৰ এযোৰ জোতা আৰু 248 টকা দামৰ এটা বেগ কিনিলে। তেখেতৰ হাতত কিমান টকা থাকিলে? এতিয়া আমাক খুলিছে তেওঁ কিমান লৈ গৈছিলে? 2,500 টকা, আৰু তেওঁ কিছু সামগ্ৰী ইয়াত কিনিলে। এতিয়া আমাৰ সুধিছে যে এইখিনি বস্তু কিনাৰ পাছত তেখেতৰ হাতত কিমান টকা বাকী থাকিল। গতিকে আমি প্ৰথমতে কি কৰিব লাগিব? তেওঁ যিমান খৰচ কৰিছে আমি মুঠতে হোৱা খৰচৰ পৰিমাণটো উলিয়াই ল'ব লাগিব। এতিয়া আমাৰ চোলা কিনিলে 875 টকা, জোতা কিনিলে 1,220.50 টকা আৰু বেগ কিনিলে 248 টকা। এতিয়া আমি ইহঁতক যোগ কৰিম। প্ৰথমতে আমি সোঁফালৰ পৰা যোগ কৰি যাওঁ। ইয়াত 0 আহিব, ইয়াত 5 আছে, গতিকে ইয়াত 5 আহিলে দশমিকটো দুঘৰ এৰি পেলাই আমি দশমিকটো বহালোঁ। এতিয়া দশমিকৰ বাওঁফালে আছে 5 আৰু 8, 5ে 8ে হ'ব 13, 13ৰ 3 উকলিব 1। তাৰপাছত আৰু আছে ইফালে 7, 2 আৰু 4। 7, 2 আৰু 4 যোগ কৰিলে আমি যোগফলটো পাম 13। 13ৰ লগত 1 যোগ কৰিলে কিমান হ'ব? 14। 14ৰ কিমান হ'ব? ইয়াত 4 আকৌ আমাৰ উকলিব 1। এতিয়া আমি ইয়ালৈকে যোগফল উলিয়ালোঁ। এতিয়া আহিব 8, 2 আৰু 2। 8, 2 আৰু 2 যোগ কৰিলে আমি ইহঁত তিনিওটাৰে যোগফলটো কিমান পালোঁ? 12। 12ৰ লগত আমাৰ উকলা 1 এটা আছিলে, 12 1 কিমান হ'ব? 13। 13ৰ কি বহিব? 3 আৰু আমাৰ আকৌ উকলিব 1।
এতিয়া আমাৰ বাকি থাকিলে এক, একে একে কিমান হ'ল দুই। এতিয়া আমাৰ মুঠ খৰচ 2,343.50 টকা, অৰ্থাৎ তেওঁ 2,343.50 টকা তেওঁৰ মুঠতে খৰচ হ'ল। এতিয়া আমাক সুধিছে প্ৰশ্নটোত তেখেতৰ হাতত কিমান টকা থাকিলে। আমাক আকৌ দিছিলে যে তেওঁ প্ৰথমতে কিমান টকা লৈ গৈছিলে, 2,500 টকা। এতিয়া আমি কিমান টকা বাকী থাকিল জানিবলৈ হ'লে আমি মুঠ টকাৰ পৰা, অৰ্থাৎ 2,500 টকাৰ পৰা আমি মুঠলৈ কিমান টকা খৰচ হ'ল, অৰ্থাৎ 2,343.50 টকাটো আমি বিয়োগ কৰিব লাগিব। এতিয়া আমি বিয়োগ কৰিলে পাম 156.50 টকা, অৰ্থাৎ তেওঁৰ হাতত থাকিলে 156.50 টকা। তোমালোকে তলত লিখি দিবা তেখেতৰ হাতত থাকিল 156.50 টকা, আৰু এইটোৱে হৈছে আমাৰ সমাধান। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া এই প্ৰশ্নটোৰ নিশ্চয় সমাধান উলিয়াব পাৰিবা। এতিয়া আহাচোন আমি পিছৰ প্ৰশ্নটো সমাধান কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে 11 নম্বৰ প্ৰশ্নটো ঘৰতে সমাধান কৰিবলৈ যত্ন কৰিবা। মই তোমালোকক 12 নম্বৰ প্ৰশ্নটো সমাধান কৰি দেখাম। 12 নম্বৰ প্ৰশ্নটো দিছে, ৰাতুলে এখন দোকানত 175 টকাৰ চাউল, 40 টকাৰ চেনি, 225 টকাৰ দাইল, 235 টকাৰ মিঠাতেল কিনিলে। ৰাতুলে দোকানীক 2খন 500 টকীয়া নোট দিলে। দোকানীয়ে ৰাতুলক কিমান টকা ঘূৰাই দিলে? আমাক ইয়াতো ৰাতুলৰ হাতত কিমান টকা বাকী থাকিলে আমি সেইটো আগৰবাৰৰ দৰে উলিয়াব লাগিব। এতিয়া আমি প্ৰথমতে ৰাতুলে কিমান টকা খৰচ কৰিলে মুঠ টকাৰ পৰিমাণটো আমি উলিয়াই ল'ব লাগিব। এতিয়া আমি চাউল, চেনি, দাইল, মিঠাতেল, আমি এইবোৰ কিনোতে যিমান টকা খৰচে আমি সিমান টকা আমি দশমিকটো পাতি আমি সকলোবোৰ তলে তলে পাতি ল'লোঁ। এতিয়া আমি ইহঁতৰ যোগফলটো উলিয়াম। এইফালে যিহেতু শূন্যই আছে, গতিকে শূন্য শূন্যই হ'ব, আৰু দশমিকটো আমি দুঘৰে পাতিলোঁ। তাৰপিছত আছে 5, 5, 5, 5, 5, 10, 10, 15। 15ৰ আমি 5 পালোঁ, উকলিব 1। এতিয়া 7, 4, 2, 3 আমি এই গোটেইকেইটাকে যোগ কৰিলে যোগফলটো পাম 16। 16ৰ লগত উকলা 1টো যোগ কৰিলে যোগফলটো হ'ব 17। 17ৰ 7 উকলিব 1। এতিয়া ইয়াত আছে 1, 2 আৰু 2, 2 2 4, 4 1 5, আৰু এই উকলাটো সৈতে 5 1 6। আমি টোটেল খৰচটো কিমান পালোঁ? 675 টকা। এইটো হৈছে খৰচৰ পৰিমাণ। এতিয়া ৰাতুলে দোকানে কিমান দিছিলে? 2খন 500 টকীয়া নোট। এতিয়া 2খন 500 টকীয়া খালে কিমান হ'ব? 1,000 টকা। আমি কি কৰিম? 5ৰ লগত 2টো আমি পূৰণ কৰিও উলিয়াব পাৰোঁ। আমি কিমান পালোঁ? 1,000 টকা। এতিয়া আমাৰ ৰাতুলৰ মুঠ কিমান খৰচ হ'ল? 675 টকা। এতিয়া যিহেতু 1,000 টকা দোকানীক দিছিলে, গতিকে ৰাতুলক কিমান টকা ঘূৰাই দিব সেইটো জানিবলৈ হ'লে আমি 1,000ৰ পৰা 675টো বিয়োগ কৰিব লাগিব। 1,000ৰ পৰা 675 বিয়োগ কৰিলে আমি বিয়োগফলটো পাওঁ 325 টকা। গতিকে দোকানীয়ে ৰাতুলক কিমান টকা ঘূৰাই দিলে? 325 টকা। ছাত্ৰ ছাত্ৰীসকল, আমাৰ অনুশীলনী 7ক-টো প্ৰশ্নখিনি কৰি সমাধান কৰি শেষ হৈছে। আমি নেক্সট ভিডিঅ'ত অনুশীলনী 7ক-ৰ প্ৰশ্নবোৰ আলোচনা কৰিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ।